নমস্কাৰ আপোনালোক সকলোকে স্মাৰ্টিন এছামৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ চ' খুবেই ভাল খবৰ এটা লৈ আহিছোঁ পুনৰ ষোল্লশ এহেজাৰ ছয়শ পথ মুকলি কৰা হৈছে এল ডি চি লয়াৰ ডিভিজন ক্লাৰ্ক আৰু জুনিয়ৰ ছেক্ৰেটেৰীট এচিষ্টেণ্ট য'ত এইচ এছ পাছ কৰিলে এপ্লাই কৰিব পাৰিব আৰু সকলোতকৈ ভাল কথাটো হৈছে যে এই প'ষ্টসমূহৰ অনলাইন এপ্লাই ন মে' তাৰিখৰ পৰা লোৱা হ'ব গতিকে সবিশেষ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাই থাকিব যিসকলে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব চ' এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল এডভাৰটাইজমেণ্ট এছ এছ চিৰ ফালৰ পৰা আহিছে কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল একজামিনেশ্যন দুহেজাৰ তেইছ ইয়াৰ কাৰণে আপোনালোকৰ অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব ন মে' তাৰিখৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডে'ট দিয়া আছে আঠ জুন দুহেজাৰ তেইছ ঠিক আছে চ' ইয়াত আপোনালোকৰ দুই ধৰণৰ প'ষ্ট আহিছে প্ৰথম প'ষ্টটো হৈছে এল ডি চি লয়াৰ ডিভিজন ক্লাৰ্ক আৰু দ্বিতীয় প'ষ্টটো হৈছে জুনিয়ৰ ছেক্ৰেটেৰিট এচিষ্টেণ্ট চ' ইয়াতে আপোনালোকৰ ট'টেল ভেকেঞ্চি এপ্ৰক্স ষোল্লশ এহেজাৰ ছয়শ ট'টেল ভেকেঞ্চি থাকিব প্ৰায় তাৰপিছত আপোনালোকে ৰিজাৰ্ভেশ্যন পাব যিসকল এছ চি এছ টি অ' বি চি বা ই ডব্লিউ এছ এক্স ছাৰ্ভিচমেন পি ডব্লিউ বি ডি আপোনালোকে ৰিজাৰ্ভেশ্যন লাভ কৰিব লগতে কোন কেণ্ডিডেটসকলে আপোনালোকে এপ্লাই কৰিব পাৰিব নেশ্যনেলিটি কি হ'ব লাগিব আপোনালোকে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব অথবা নেপালৰ যদি আপোনালোকে চিটিজেন হয় এপ্লাই কৰিব পাৰিব তাৰ উপৰি আপোনালোকে ভূটানৰ চিটিজেন হ'লেও এপ্লাই কৰিব পাৰিব নেক্সট ইয়াত উল্লেখ কৰিছে এই পাৰ্চন অফ ইণ্ডিয়ান এইখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় আপোনালোকে ইণ্ডিয়ান চিটিজেন হ'লে এপ্লাই কৰিব পাৰিব তাৰপিছত বয়সৰ সময়সীমা দিয়া আছে আপোনালোকৰ বয়স হ'ব লাগিব এক আঠ দুহেজাৰ তেইছলৈ আপোনালোকৰ বয়স হ'ব লাগিব ওঠৰ বছৰৰ পৰা সাতাইছ বছৰৰ ভিতৰত হ'লে এপ্লাই কৰিব পাৰিব আৰু এজ ৰিলেক্সেশ্যন আছে আপোনালোকৰ এছ চি এছ টিৰ কাৰণে পাঁচ বছৰ অ' বি চিৰ কাৰণে তিনি বছৰ আৰু পি ডব্লিউ বি ডি আনৰিজাৰ্ভৰ কাৰণে দহ বছৰ আৰু পি ডব্লিউ বি ডি অ' বি চিৰ কাৰণে তেৰ বছৰ পি ডব্লিউ বি ডি এছ চি এছ টিৰ কাৰণে পোন্ধৰ বছৰ এনেদৰে এজ ৰিলেক্সেশ্যন দিয়া আছে চ' আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ হ'লে এছ এছ চিৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব চ' এইখিনিয়ে আছিল আপোনালোকৰ ষোল্ল পষ্ট আছে আপোনালোক যিসকল ইণ্টাৰেষ্টেড হয় এপ্লাই কৰিব পাৰিব ন মে' তাৰিখৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব চ' আগলৈ এনেকুৱা ধৰণৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব ধন্যবাদ